নমস্কাৰ কেইদিনমান আগতে মোৰ পেজত এগৰাকীয়ে লিখিছিলে বা তেওঁলোকে আগ্ৰহ কৰিছিলে যে পঢ়া শুনাত যদি হঠাৎ অমনোযোগিতা আহে একাগ্ৰতা কমি আহে তেতিয়াহ'লে কি ধৰণৰ উপায় কৰিলে অমনোযোগিতা ঘূৰাই আনিব পাৰি লগতে একাগ্ৰতাও ঘূৰাই আনিব পাৰি আজি ক'ব বিচাৰিছোঁ তেনেকুৱা এক একেবাৰে যিটো আমাৰ একচুৱেলি নহয় এনেকুৱাও হ'ব পাৰে যে কিছুমান ল'ৰা ছোৱালীৰ আগতে ধৈৰ্য থাকে বা পঢ়িবলৈ মনোযোগ থাকে হঠাৎ কমি আহিছে আৰু কিছুমান ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ধৰক পঢ়াত বহুত চোকা কিন্তু পঢ়িব নিবিচাৰে বা অমনোযোগিতা বহুত বেছি থাকে গতিকে এই প্ৰতিকাৰবিধ তেনে সকলো ল'ৰা ছোৱালীৰ কাৰণে আপোনালোকলৈ আগবঢ়াইছোঁ একেবাৰে সহজ কৰিবলৈ আৰু প্ৰত্যেকেই কৰি চাব পাৰিব আৰু এই যিটো নিয়ম আছে এই নিয়মেৰে আপোনালোকে আপোনালোকৰ সন্তানৰ অমনোযোগিতা নাইকিয়া কৰিব পাৰিব বিভিন্ন ক্ষেত্ৰত অকল পঢ়া শুনা বুলি নহয় যদি পঢ়া চৰকাৰী চাকৰিৰ কাৰণে পঢ়ি আছে তেওঁলোকৰ কনচেনট্ৰেচন ফ'কাছ নাহে তেতিয়া তেওঁলোকেও এই প্ৰতিকাৰটো ব্যৱহাৰ কৰিব পাৰিব প্ৰথমতে আপোনালোকে এই কামটো কৰিব লাগিব চল্লিছ দিন একেৰাহে গতিকে খুব ধৈৰ্যৰ প্ৰয়োজন হ'ব চল্লিছ দিন একেৰাহে এঘাৰটা লং এঘাৰটা ফুল থকা লং হাতত ল'ব আৰু এটা মন্ত্ৰ কৈ আছোঁ একেবাৰে ইজি ওম ঐং ওম প্ৰথমতে ওম তাৰপাছত ঐং তাৰ পাছত ওম ওম ঐং ওম বুলি সেই এঘাৰটা লং হাতত লৈ এশ আঠবাৰ ওম ঐং ওম এই মন্ত্ৰবিধ গায় এই যিখিনি লং আছে তাক অভিমন্ত্ৰিত কৰি ল'ব আৰু এই লংখিনি একেৰাহে চল্লিছ দিন আপুনি মন্ত্ৰবিধ গালে আৰু থাপনাতে বা গোঁসাই ঘৰত য'ত আপুনি এই মন্ত্ৰবিধ গাইছে তাত আপুনি জমা কৰি কৰি গৈ যাব আৰু এই মন্ত্ৰটো গাওঁতে যিহেতু আমি মা লক্ষ্মী বা পঢ়া শুনাৰ চৰি মা সৰস্বতী বা পঢ়া শুনা ৰিলেটেড কৰিব বিচাৰিছোঁ তেতিয়া সেয়াহে আপুনি মা সৰস্বতীৰ ফটো ল'ব পাৰে তেওঁৰ মূৰ্তি ল'ব পাৰে আৰু বা তেওঁক ধ্যান কৰি পেলাই বা থাপনাত যদি তেওঁৰ মূৰ্তি সেয়া হ'লেও খুব বেছি ভাল আৰু যদি নাই তেতিয়াহ'লে পঢ়া টেবুলত মা সৰস্বতী যে আমি ফটো থ'ব দিওঁ মূৰ্তি থ'ব দিওঁ তাতো আপুনি কৰিব পাৰে এঘাৰটা লওঁ হাতত ল'ব ওম ঐং ওম এশ আঠবাৰ গাব গাই একেৰাহে এঘাৰ মানে এঘাৰটা লং এদিন কৰিলে ছেকেণ্ড দিনা আকৌ এঘাৰটা কৰিলে আৰু সেই লংখিনি জমা কৰি কৰি গুচি যাব মানে য'ত আপোনাৰ ফটোটো আছে তাৰ কাষতে জমা কৰি কৰি যাব এনেদৰে কৰাৰ পিছত চল্লিছ দিন যিদিনা আপোনাৰ কমপ্লিট হ'ব সেইদিনাখন গোটেইখিনি লং ল মানে তাৰ পৰা আনি আপুনি মন্ত্ৰ গালে জমা থ'লে থোৱাৰ পাছত আপুনি গোটেইখিনি লং আনি পেলাই আপোনাৰ ঘৰৰ দক্ষিণৰ ফালে যি ঠাই আছে তাত পুতি দিব পাৰে নাইবা যদি ঘৰত অসুবিধা হয় কাৰণ বহু মানুহে ফ্লেটত থাকে তাত দক্ষিণৰ ঠাইত হয়তো পুতিব নোৱাৰিব পাৰে তেতিয়াহ'লে আপুনি অকণমান দূৰত গৈ দক্ষিণৰ ফালে যি গছ আছে যেনেকৈ আমি এই এই ধৰণৰ কাম কৰিলে ধৰক আহত গছৰ তল বেছি ভাল বুলি কওঁ তেতিয়াহ'লে আহঁত গছৰ তলত আপুনি পুতি দিব পাৰে আপোনাৰ ঘৰৰ দক্ষিণৰ ফালে গৈ তাৰ আহত গছৰ তলত পুতি দিব পাৰে খুব ধৰক এই চল্লিছ দিনৰ পিছতে আপোনাৰ সন্তানৰ যি অমনোযোগিতা থাকে যদি গ্ৰহকেন্দ্ৰিক দুখৰ পৰা হৈ আছে তেতিয়াহ'লে তেওঁলোকৰ অমনোযোগিতা দূৰ হ'ব আৰু একাগ্ৰতা আহিব এতিয়া বহুত ক্ষেত্ৰত হয় ল'ৰা ছোৱালীয়ে পঢ়িব বিচাৰে কিন্তু সেয়া নিজে নিজে অকণমান সময় পঢ়ে আৰু তাৰপাছত অলপ দেৰি পিছত ধৰক মনটো বেলেগৰ ফালে উৰি যায় বা বেলেগ চিন্তা আহি যায় গতিকে তেওঁলোকে বহুত ক্ষেত্ৰত পেৰেণ্টছেও দেখে যে ল'ৰাটো পঢ়িছে ছোৱালীজনীয়ে পঢ়িছে কিন্তু আমি তেনেকৈ কষ্ট ৰিজাল্ট দেখা নাই খুব দুখ লাগে গতিকে মাতৃ পিতৃ হিচাপে আপুনি আপোনাৰ সন্তানক তেওঁলোকে পঢ়াৰ লগতে এই যদি নিয়মটো কৰে তেতিয়াহ'লে আপোনালোকে তেওঁলোকক একাগ্ৰতা থকা বাধাসমূহ আঁতৰোৱাত সহায় কৰিব পাৰিব বহুত সন্তান ঠিক আছে আজিকালি মোবাইলৰ এডিকশ্য়ন হৈছে বহুতে পঢ়া বা অন্য ফালে বেছি ব্যস্ত হয় কিন্তু এনেকুৱাও বহুত ল'ৰা ছোৱালী আছে যি পঢ়িবই বিচাৰে কিন্তু তথাপিও কষ্ট পাই থাকে ফ'কাছ নাহে গতিকে তেওঁলোকৰ কাৰণে এইটো স্পেচিয়েল ৰেমেডি অকল মাতৃ পিতৃ হিচাপেই নহয় শুভাকাংক্ষী হিচাপেও তেওঁলোকৰ কাৰণে আপোনালোকে কৰিব পাৰে খালী যাৰ কাৰণে কৰিছে তেওঁৰ নামটো প্ৰথমতে ভাবি ল'ব মা স্বৰা ছোৱালীৰ আগত যে তেওঁৰ উন্নতিৰ কাৰণে তেওঁৰ একাগ্ৰতাৰ কাৰণে ভাবিছোঁ কৰিম বুলি আৰু মোক এই দিশত সফল কৰক চল্লিছ দিন প্ৰতিদিনে এঘাৰটাকৈ লওঁ এশ আঠবাৰকৈ ওম ওই ওম এই ভাগ মন্ত্ৰ আৰু চল্লিছ দিনৰ পিছত ঘৰৰ পৰা বাহিৰত দক্ষিণৰ ফালে গৈ পেলাই আপুনি গোটেই লংখিনি পুতি দিব ধন্যবাদ